নমস্কাৰ মই দিগন্ত প্ৰথমতে এই অসম এক্সপেৰিমেন্ট চেনেললৈ আপোনালোকক সকলোকে স্বাগতম জনাইছো তো গাইস সেদিনা এক্সপেৰিমেন্টৰ ভিডিও এটা কৰাতে অলপৰ কাৰণে মোৰ চকুটো বেয়া নহল মানে এটা এক্সিডেন্ট হ'ব ধৰিছিলে তো কি হৈছিলে সেইদিনা সেই কোকো-কোলা ৰকেট এক্সপেৰিমেন্ট ভিডিওটো কৰাতে কোকো-কোলা যেতিয়া মই সেই এলপিজি গেছটো মিক্স কৰো তেতিয়া কি হৈছিলে প্ৰথমতে এই গেছখিনি মই এটা বটলত ষ্টৰ কৰি ৰাখিছিলো পিছত বটলৰ ভিতৰত প্ৰেছাৰ ক্ৰিয়েট হৈ আছিল আৰু মই কেপটো খুলি দিয়াতে গোটেইখিনি এলপিজি গেছ লিকুইড মোৰ মুখত আহি পৰিছিল সো ভাগ্যটো ভাল আমাৰ ইজি এলপিজি গেছ আছে আমাৰ যিবোৰ আউটাৰ লেয়াৰ আছে যেনে স্কিন হক কিবা হক ইয়াত হিমান এটা ইফেক্ট নপৰে যদি এসিড বা তেনেকুৱা কিবা হলে হয় আজি তো তেতিয়া হলে হেদিনা এটা বহুত ডাঙৰ এক্সিডেন্ট হল হয় সো সেই কাৰণে মই এটা সেফটি কিট অৰ্ডাৰ কৰিলো তো এটো মই আনপেক কৰিবলৈ গৈ আছো তাৰ পিছত আপোনালোকক দেখুৱাম ইয়াতে কি আছে এন্ড প্ৰয়োজনীয়তা আপোনালোকক গমে পালে ইয়াৰ কিমান প্ৰয়োজন মানে গমে পাইছে আপোনালোকে যেহেতু মই এক্সপেৰিমেন্টৰ ভিডিও বনাও এইবোৰ বহুত ইম্পৰ্টেন্ট হয় মানে সেফটিটো বহুত ইম্পৰ্টেন্ট হয় তো সেই কাৰণে এটো মই অৰ্ডাৰ কৰিলো তো বলক আমি প্ৰথমতে এটো আনপেক কৰো চাওক এইখন এখন চশমা হয় তাৰপিছত এইখন আৰু এখন চশমা হয় এণ্ড গ্লভছ তো এই তিনিটা বস্তু মই অৰ্ডাৰ কৰিছিলোঁ এইখন সবতকৈ ইম্পৰ্টেণ্ট কালাৰৰ হয় কেনেকুৱা লাগি আছে গাইজ তো ভালে লাগক বেয়া লাগক এইখন সেফটিৰ কাৰণে কিনিছো সো ভাল বেয়া মেটাৰ নকৰে তো যেহেতু মই কিছুমান ডেঞ্জাৰ এক্সপেৰিমেন্টো কৰো তো তাৰ কাৰণে এইখন মই ক্ৰয় কৰিলো সো এতিয়াৰ পৰা যেতিয়া মই এই ডেঞ্জাৰাছ এক্সপেৰিমেন্টবোৰ কৰো তেতিয়া এইখন পিন্ধি লম এণ্ড লগতে হ্যান্ড গ্লভছ ইয়াছক মানে এইবোৰ মই লৈছো যাতে মাল্টি পাৰপাছত ইউজ কৰিব পাৰো এইখন চাওক যেতিয়া আমি ওয়েল্ডিংৰ কাম কৰিম তেতিয়া মোৰ এইখন এই গ্লভছ দুখন কামত দিব সো মাল্টিপল পাৰপাছত আৰু হৈ যাব সব ক্ষেত্ৰতে কামত আহিব তো সেই কাৰণে মই চুজ কৰি এই তিনিটা বস্তু একেলগে অৰ্ডাৰ কৰিছো আৰু দামো বহুত কম প্ৰায় 300 মান লৈছে সো 100 কে ধৰি লওক এইখন যি কি নহওক এইখন এইখন চাওক কিমান ধুনীয়া গ্লাছ মানে ইয়াতে কি হল এই যেতিয়া আমি ওয়েল্ডিং কৰি যেতিয়ালৈকে স্পাৰ্কটো নহয় তেতিয়ালৈকে মানে আমি সোৱা চিতা কৰি বস্তুখিনি ধৰি মিলি ওয়েল্ডিং কৰিব লাগে ন তো তেতিয়া এইখন ওপৰত উঠাই দিব লাগে মানে তেতিয়া অকল এই যিখন হোৱাইট গ্লাছ আছে জিৰো পাৱাৰি এই দুখনতে আমি ধুনীয়াকৈ সকলোবোৰ বস্তু দেখা পাওঁ আৰু যেতিয়া আমি ওয়েল্ডিং স্পাৰ্ক কৰিম তেতিয়া এইটো ক্লোজ কৰি দিম তেতিয়া আৰু একো দেখা নাপায় মানে যেতিয়া লাইটটো আহে হাই পাৱাৰি যেতিয়া লাইটটো আহে তেতিয়াহে আমি মানে দেখিবলৈ পাম সো এই কাৰণে এনেকুৱা ডিজাইনেৰে এইখন বনোৱা হৈছে চাওক এয়া দেখিবলৈ পাইছে আপোনালোকে চাওক কেমেৰাত দেখাই দিছো দেখিবলৈ পাইছে যেতিয়া এনেকৈ দিম দেখিবলৈ নাপায় সো এয়াই আৰু এখন দুখন তিনিখন সো এই তিনিটা বস্তু মই আজি অৰ্ডাৰ কৰিলোঁ সো এইখিনি আছিলে আজিৰ কাৰণে তো আজি একো এক্সপেৰিমেন্টৰ ভিডিও নিদিলোঁ এই কিটখিনি মই আপোনালোকক দেখুৱাই দিলোঁ নেক্সট কালি এগেইন নতুন কিবা এক্সপেৰিমেন্ট কৰিম আৰু আপোনালোকক দেখুৱাম সো যদি ভিডিওটো ভাল লাগিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখক আপোনালোকে এইটো চেনেলতে অসমীয়াতে বহুতো ডেঞ্জাৰাছ এক্সপেৰিমেন্টৰ ভিডিও দেখিবলৈ পাব সো আজিৰ কাৰণে বাই বাই